ধরিবদে এটু চাবি আক ওম নমঃ শিবায় ওম নমঃ শিবায় ওম নমঃ শিবায় গৰুটো সোমাই গৈছে কথাত যোৱা বাৰু যোৱা কেমেৰাটো ধুনীয়া কেমেৰাটো ধুনীয়া যোৱা যোৱা কৃষ্ণ প্ৰভু হে প্ৰভু একো নাই বে মানুহ একোৱে নকব কৈছোঁ আঁঠু কাঢ়ি দে একোৱে নকয় এইটো পিলিঙা আছে ই ডেঞ্জাৰ আছে ই ডেঞ্জাৰ আছে এই গো হে বাবাই নকবি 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 খেদিব